গাইজ মৌচুমী হাজৰিকা চেনেলটোত আপোনাক স্বাগতম জনাইছোঁ ৰিয়ানছে বহুত আমনি কৰি আছে তাক অলপমান ফুৰাবলৈ লৈ যাওঁ ওচৰতে পাৰ্ক এখন আছে বাচ্চাৰ তো তাতে লৈ গৈ তাক অলপ ফুৰাই আনো আৰু মই আৰু হাজবেণ্ড বহুত বেছি শকত হৈ গৈছোঁ ঘৰতে বহি বহি অকণমান আমাৰো খোজকঢ়া হ'ব আৰু ৰিয়ানছৰ অলপমান খেলা হ'ব আৰু সবকে মই থ্যাংক ইউ কৈছোঁ আপোনালোকৰ আশীৰ্বাদ আৰু মৰমৰ কাৰণে মোৰ সাবস্ক্ৰাইবাৰ্ছ বাঢ়ি গৈ আছে তাৰ কাৰণে থ্যাংক ইউ কৈছোঁ সবকে সদায় যাতে এনেকৈ মৰম আৰু আশীৰ্বাদ কৰি থাকে আমাক ৰিয়ানছক ফুৰাবলৈ বাহিৰত লৈ আহোঁতে ইমান ভাল পাইছে ৰিয়ানছে ঘৰত কাৰণ দিনটো মোৰ লগত ৰুমত থকা হয় তো সি বিৰাট অশান্তি পায় যেতিয়া সি বাহিৰত ওলায় তেতিয়া বিৰাট ভাল পায় সি খেলিবলৈ আৰু ফিল্ডখনত খেলি সি খুব ভাল পাইছে ৰিয়ানছে দেউতাক আহিলেহে ৰিয়ানছক মই ফুৰাবলৈ পাওঁ নহ'লে মোৰ একেবাৰে সময় নাথাকে দিনটো কামতে লাগি থাকিবলগীয়া হয় বহিবা ও বেটা বহিবা এই পৰি যাবা নহয় যা যা দে পাবা দেউতা ক'ত গৈছে দেউতা খুজু খুজু গৈছে দেখিছা তুমি কৰিবা না খুজু খুজু তাতে নাযাবা আটো নামি দিয়া পৰিবা নামি দিয়া না নামা দাদা আহিছে নহয় বোলা নামা পৰিবা আহা বোলা আহা তুমি উঠিব পাৰিবা ৰিয়ানছে মই বাৰে বাৰে নমাই দিওঁ বাৰে বাৰে সি আকৌ ওপৰত উঠে বিৰাট ভয় লাগে কিবাকে পৰি গ'লে একদম দাঁত মুখ যাব সেইকাৰণে নমাই দিওঁ বাৰে বাৰে সি তাতে উঠে পানী খাইছা ৰিয়ানছে খেলি খুব ভাগৰি গ'ল আৰু আমাৰো ভাগৰ লাগিলে সেইকাৰণে এতিয়া ঘৰলৈ উভতি গৈ আছোঁ আমি এইফালে চাইডত দেখিছেনে এইফালে দুৰ্গা পূজা পাতে কি বনাব আজি ডিনাৰত কি খাবা ডাইট কন্ট্ৰোল কৰিব লাগিব আৰু কি খাবা ৰুটি আৰু বুটৰ দাইল সোমাই যোৱা ৰাস্তা এফালে কোৱাৰ্টাৰ্ছ আছে এফালে চিধা কৰি থাকিব লাগে একদম লাষ্টৰ কোৱাৰ্টাৰটো আমাৰ এইবিলাক কোৱাৰ্টাৰ পানী খাই আছে নে পেলাই পানী খাই আছে কোৱাৰ্টাৰ পাই গ'লো আমি আমাৰ সেই লাষ্টৰ কোৱাৰ্টাৰটো দেই ওপৰতো কোৱাৰ্টাৰ তলতো কোৱাৰ্টাৰ আমাৰ সেই লাষ্টৰ কোৱাৰ্টাৰটো সেইটো এইবিলাক চব নতুনকৈ কনষ্ট্ৰাকশ্যন চলি আছে এইবিলাক ৰাস্তা বনাই আছে আৰু সেয়া কোৱাৰ্টাৰ নতুনকৈ বনাইছে এইফালে ৰাতি হৈছে মই দেখাব পৰা নাই এইখন গোটেই পাৰ্ক আছিলে জংঘল হৈ গৈছিলে পাৰ্কখন এতিয়া আকৌ নতুনকৈ বনাই আছে মই আপোনালোকক দিনত দেখুৱাব চেষ্টা কৰিম ৰাতি হৈছে সেইকাৰণে ভালকৈ অহা নাই ভিডিঅ'টো কি খাই হ'ল তোমাৰ ব'লা ভিতৰলৈ ব'লা আজি বহুত খেলিলা দেই ব'লা ভিতৰলৈ ব'লা মাম খাবা দেই কলিজা উঠা মুখ হাত ধুৱাই দিওঁ ব'লা উঠা ব'লা কালি খেলিবা দেই কালি যাম দিয়া হ'ব আহা ফ্ৰেছ হ'লা ধুনীয়া ল'ৰা গাইজ ৰিয়ানছৰ কাৰণে ভয়তে মই গ্লাছখন উঠাই দিবলগীয়া আছে টি টেবলৰ নহ'লে ৰিয়ানছে ওপৰত উঠি পিনে গোটেই জঁপিয়াই থাকে কোনোবা দিনাখন গ্লাছখন ভাঙি যায় বুলিয়ে মোৰ বিৰাট ভয় লাগে গ্লাছখন ভাঙাটোতো ডাঙৰ কথা নহয় ৰিয়ানছৰ হাত মুখ ডুব পাব বুলিহে ডাঙৰ কথা কি কৰি আছা ইমান কষ্টকে আটা মাৰি আছো ডাইট মানে ডাইট তোমাৰ কাৰণে আচ্ছা দুইটা কাৰণে ম'ম' চাওমিন ৰোল এইবিলাক কোনে খাব এইবিলাক বন্ধ কোনে খাব নাই এইবিলাক আজিবা নকওঁ আৰু বন্ধ যে নহয় আৰু দেই সেইটো আৰু মিছা কথা নাই ট্ৰাই কৰিব লাগিব আজিও চেষ্টা কৰি আছো আচ্ছা ৰুটি খাবে ৰুটি বনাইছো অ'কে ৰুটি বনাইছো না আটা মাৰিছো আটা বঢ়িয়া ৰিয়ানছ তুমিও আটা মাৰিছা নেকি হেল্প কৰি আছে ৰিয়ানছে ৰিয়ানছ তুমিও আটা মাৰিছা তোমাৰ হাতখন কি হ'লনো তেল চিটিকি পৰিলে কেতিয়া দুদিনমান হ'ল মই নাছিলোঁ নেকি নাছিলা তুমি অফিচত আছিলা দিয়া ভাল হৈ যাব একো নাই ৰিয়ানছ নামি দে তুমি নামা
হ'ব দিয়া আমাৰ গোটেইখিনি লাগে তোমাক ৰিয়ানছৰ ডাইপাৰ আহি পাইছে অৰ্ডাৰ দিছিলোঁ দুটা কম্বো পেক দিছিলোঁ মামি পক ৰিয়ানছৰ মোৰ ডাইপাৰবিলাক চব মই অনলাইনে লওঁ ফাৰ্ষ্ট ক্ৰাইৰ পৰা লওঁ আটা মৰা হৈ গৈছে এতিয়া ৰাতি আমি খানাৰ কাৰণে ডিনাৰৰ কাৰণে বনাইছোঁ ৰুটি বনাইছোঁ আৰু এতিয়া ৰুটিখিনি বনাই আছোঁ তুমিতো ৰুটি বনোৱা আগতে বিয়াৰ আগত জনা নাছিলা ক'ৰ পৰা শিকিলা শাহুমাই শিকালে নেকি শাহুমাই শিকালে আচ্ছা ভালকৈ বনাবা ৰুটি ভাল ডাইট কণ্ট্ৰল হ'ব আৰু আমাৰ ৰাতি দালি খাব লাগে আচলত জানা আমি ৰুটি চুটি নহয় দালি খাব লাগে গাইজ শুকান মাছৰ চাটনিটো চবেই বনাই ঘৰত মই মোৰ ষ্টাইলত মই অলপমান আপোনালোকক শ্বেয়াৰ কৰিব খোজোঁ কেনেকৈ মই বনাইছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক টাৱাখন গৰম হওঁতে মই অলপ শুকান জলকীয়া দি দিছোঁ আৰু দিলোঁ আদা নহৰুখিনি দি লৈ জাষ্ট এনেই শুকানকৈ ভাজি ল'ম আৰু আমি আমাৰ ভালকৈ গৰম কৰা হৈ গৈছে এইখিনি আমি ছাইড কৰি ল'ম মই এতিয়া মাছখিনি ভাজিবলৈ প্ৰথমে টাৱাখনত মিঠাতেল দি দিছোঁ দি লৈ এতিয়া মাছখিনি মোৰ ভালকৈ ধুই থোৱা আছিলে মাছখিনি আমাৰ তেলটো গৰম হৈ গৈছে এতিয়া ঢালি দিম মই শুকান মাছখিনি মাছখিনি অকণমান ৰঙচুৱা হ'ব লাগিব এতিয়া আমাৰ হৈ গৈছে এয়া এইখিনি আমি এতিয়া মিক্সিত দি দিম আৰু বিলাহী আছিলে সেইখিনি দি দিম অলপমান ধনিয়া অলপমান নিমখ দি দিওঁ অলপমান পানী দি দিওঁ আমাৰ শুকান মাছৰ চাটনি ৰেডি গাইছ আজি ভিডিঅ'টো সিমানলৈকে আছিলে আকৌ লগ পাম বাই বাই